নমস্কার বন্ধু বান্ধব সকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাৰ মই ইউটিউব চেনেল আছাম টুপৰ চেনেলত। চ' বন্ধুসকল, আজি মই লৈ আহিছোঁ জিকে মক টেষ্টৰ পাৰ্ট থ্ৰী। চ' ইয়াৰ আগতে মই পাৰ্ট ওৱান পাৰ্ট টু ইতিমধ্যে আলোচনা কৰিলোঁ। চ' যি বন্ধু বান্ধৱসকলে সেই ভিডিঅ' চোৱা নাই গৈ কিনি প্লে লিষ্টত চাই ল'ব পাৰে। চ' বন্ধু বান্ধৱসকলে, একেদৰে আমি আজি 10টা জিকে টপ কুৱেশ্যন আলোচনা কৰিম, আৰু য'ৰ পৰা আপোনালোকে কমেণ্ট কৰি পিছত জনাব যে আপোনালোক কিমানটা ৰাইট হয়। চ' বন্ধু বান্ধৱসকল, যি টপ কুৱেশ্যন আলোচনা কৰিম সেইটো টপ কুৱেশ্যন আপোনাৰ আছাম পুলিচ, আছাম ফৰেষ্ট, এ পি এছ চি, আৰ আৰ বি, এন টি পি চি, যিকোনো আপোনালোকক সুধিব পৰা সম্ভাৱ্য প্ৰশ্নসমূহ আছে। চ' বন্ধু বান্ধৱসকল, এই ছিৰিজটো আমাৰ দৈনন্দিন চলিব। সেয়ে যি বন্ধু বান্ধৱসকল নতুনকৈ আহিছে চেনেলত, তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু বেল আইকনটো প্ৰেছ কৰিব, কাৰণ আমি দৈনন্দিন এটা এটা জিকে মক টেষ্টৰ পাৰ্টটো আলোচনা কৰি গৈ আছোঁ। চ' বন্ধু বান্ধৱসকল, কেয়াৰফুলি ভিডিঅ' চাব আৰু লগতে এটা এটা লাইক কৰিবলৈ নাপাৰিব, কাৰণ আপোনালোকে এটা লাইকটোৱে মোৰ মটিভেশ্যন সদায় পাওঁ। চ' বন্ধু বান্ধৱসকল, আজি যিটো জিকে মক টেষ্টৰ পাৰ্ট থ্ৰী আছে সেই অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু আজি যিটো ছিৰিজ আছে সেইটো আপোনালোকৰ অতি ভাল লাগিব, গতিকে সেইবাবে ভিডিঅ'টো কেয়াৰফুলি সকলোকে চাব আৰু কমেণ্ট কৰিব নাপাৰিব। চ' বন্ধু বান্ধৱীসকল, বোলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, আজি জিকে মক টেষ্টৰ পাৰ্ট থ্ৰীৰ প্ৰথম কুৱেশ্যনটো লৈ আহিছে যে ইলোৰা গুহা কোন ৰাজ্যত অৱস্থিত। অতি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, যিটো ইলোৰা গুহা বুলি কয় সেইটো কোন ৰাজ্যত অৱস্থিত। চ' আপোনালোকে ইয়াত অপশ্যন যদি চায় তেনেহ'লে ৰাজস্থান, বিহাৰ, মহাৰাষ্ট্ৰ, তামিলনাডু, এই চাৰিটা অপশ্যন আছে। এই চাৰিটা অপশ্যনত আপোনালোকে কোনটো নিজৰ অপশ্যনটো চুজ কৰি লওক, কোনটো ৰাইট হ'ব সেই মই কৈ আছোঁ। চ' বন্ধু বান্ধৱীসকল, নিজৰ অপশ্যনটো চুজ কৰি লওক, মই ইয়াৰ ৰাইট এনচাৰ কৈছোঁ। ইলোৰা গুহা কোন ৰাজ্যত অৱস্থিত? চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ গ, মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰ ইজ দ্য ৰাইট এনচাৰ। ইলোৰা গুহা মহাৰাষ্ট্ৰত অৱস্থিত। যি বন্ধু বান্ধৱীসকলে অপশ্যন নম্বৰ ঘ চুজ কৰিছে তেখেতসকলৰ ৰাইট হৈছে। নেক্সট কুৱেশ্যন যাম, কুৱেশ্যন নম্বৰ 2, যে এন ই ডি আই এফ, অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ইয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। এন ই ডি আই এফ যিটো আছে, নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট কৰ্পৰে ফাইনেন্স কৰ্পৰেশ্যন লিমিটেড, যিটো আছে এন ডি আই এফৰ সম্পূৰ্ণ, গতিকে তাৰ মুখ্য কাৰ্যালয় অৱস্থিত। ইয়াত অপশ্যন আছে ডিমাপুৰ, শ্বিলং, ইম্ফল, গুৱাহাটী। চ' ইয়াত অপশ্যনটো আপোনালোকৰ চাৰিটা আছে, আপুনি নিজৰ অপশ্যনটো চুজ কৰি লওক। মই ৰাইট এনচাৰ কৈছোঁ যে এন ই ডি আই এফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, আমাৰ গুৱাহাটী চহৰত অৱস্থিত, অসমৰ গুৱাহাটী চহৰত অৱস্থিত এন ই ডি আই এফৰ। চ' বন্ধু বান্ধৱীসকল, কেয়াৰফুলি এই মনত ৰাখিব। নেক্সট কুৱেশ্যন যদি আমি চাওঁ তেনেহ'লে অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আইন অৰ্থাৎ এনৰেগা কেতিয়া গ্ৰহণ কৰা হৈছিল। অতি ইম্পৰ্টেণ্ট, মহাত্মা গান্ধীৰ আণ্ডাৰত যিটো আঁচনি আৰম্ভ কৰাইছিলে এনৰেগা বুলি, সেইটো কিমান চনত প্ৰণয়ন কৰাইছিলে। চ' ইয়াত অপশ্যন আছে 2001 চন, 2003, 2005 আৰু 2008। চ' বন্ধু বান্ধৱীসকল, নিজৰ অপশ্যনটো চুজ কৰি লওক। মই ইয়াৰ ৰাইট এনচাৰ কৈছোঁ যে এনৰেগা যিটো আছে, ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আইন, সেইটো কিমান চনত প্ৰণয়ন কৰাইছিলে, 2005 চনত, 2005 চনত গ্ৰহণ কৰা হৈছিলে। অপশ্যন নম্বৰ ঘ ইজ দ্য ৰাইট এনচাৰ। চ' যি বন্ধু বান্ধৱীসকলে ঘ চুজ কৰিছে তেখেতসকল ৰাইট হৈছে। নেক্সট কুৱেশ্যনত যাওঁ, কুৱেশ্যন নম্বৰ 4, অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, সৰ্বশিক্ষা অভিযান কেতিয়া ঘোষণা কৰাইছিলে। অতি ইম্পৰ্টেণ্ট, যিটো অসম চৰকাৰে ঘোষণা কৰিছে সৰ্বশিক্ষা অভিযান, সেইটো কিমান চনত ঘোষণা কৰাইছিলে। চ' ইয়াত যদি আমি অপশ্যনলৈ মন চাওঁ তেনেহ'লে 1999 আৰু 2001, 2002 আৰু 2005 ইয়াত অপশ্যন আছে। চ' আপোনালোকে অপশ্যনটো নিজৰ চুজ কৰি লওক, যিটো সৰ্বশিক্ষা অভিযান আছে ইয়াৰ কিমান চনত ঘোষণা কৰিছিলে। চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ হ, 2001 চনত, 2001 চনত সৰ্বশিক্ষা অভিযান আমাৰ সমগ্ৰ অসমত ঘোষণা কৰিছিলে, যাৰ অন্তৰ্গত যিবিলাক শিশুসকলে শিক্ষাৰ পৰা আঁতৰ থাকে তেখেতসকলক শিক্ষা প্ৰদান কৰা হয়। চ' বন্ধু বান্ধৱীসকল, অপশ্যন নম্বৰ হ ইজ দ্য ৰাইট এনচাৰ, 2001 চনত সৰ্বশিক্ষা। নেক্সট কুৱেশ্যন যাওঁ, অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, যিটো শৰাইঘাটৰ যুদ্ধ, মোগলৰ শৰাইঘাটৰ যুদ্ধ যিটো হৈছিলে, সেই যুদ্ধত মোগলৰ সেনাপতি কোন আছিল। অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, এইটো মোগলৰ সেনাপতি কোন আছিল, যিটো শৰাইঘাটৰ যুদ্ধ হৈছিল সেই শৰাইঘাটৰ যুদ্ধ মোগলৰ সেনাপতি কোন আছিল। ইয়াত যদি আমি অপশ্যন চাওঁ তেনেহ'লে ৰাম সিংহ, বীৰবল আৰু মিৰ্জুমলা ওপৰৰ এটাও নহয়। অপশ্যন নম্বৰ কোৱাৰ পৰা ঘৰলৈকে আপোনালোকে এটা অপশ্যনটো চুজ কৰে, ৰাম সিংহ, বীৰবল, মিৰ্জুমলা আৰু ওপৰৰ এটাও নহয়। শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিলে, যদি চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ক, ৰাম সিংহ। শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিলে, ৰাম সিংহ। চ' এইটো কেয়াৰফুলি মনত ৰাখিব, অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো। নেক্সট কুৱেশ্যন আমি যদি চাওঁ তেনেহ'লে কুৱেশ্যন নম্বৰ 6, যে মোগলৰ সম্ৰাটৰ প্ৰতিষ্ঠাপক কোন আছিল, যিটো মোগলৰ সম্ৰাট আছিলে সেনাপতি, যদি আমি ৰাম সিঙৰ যদি কথা পাৰোঁ, যদি ইয়াত আমি যদি মোগলৰ সম্ৰাট জনা, যিটো সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক যিটো আছিলে, সেই প্ৰতিষ্ঠাপক কোন হয়, আকবৰ, বাবৰ আৰু শ্বাহজাহান আৰু জাহাংগীৰ, এই চাৰিটা অপশ্যনত আপোনালোকৰ কোনটো অপশ্যন হ'ব আপোনালোকে চুজ কৰি লওক। মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে, মোগল সাম্ৰাজ্য প্ৰতিষ্ঠাপক কোন আছিলে। চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ হ, বাবৰ। বাবৰ ইজ দ্য ৰাইট এনচাৰ, মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিলে বাবৰ। চ' মনত ৰাখিব অপশ্যন নম্বৰ হ ইজ দ্য ৰাইট এনচাৰ। নেক্সট কুৱেশ্যন যাম, কুৱেশ্যন নম্বৰ 7, অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বৈদ্যুতিক আধানৰ এছআই একক কি। অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বৈদ্যুতিক আধাৰ এছআই একক কি। যদি আমি অপশ্যনত চাওঁ, জুল, কেলভিন, এম্পিয়াৰ আৰু ৱাট। চ' বন্ধু বান্ধৱীসকল, মই আপোনালোকক ইয়াত জনাই দিওঁ যে যিবিলাক আমাৰ এছআই আছে সেইবিলাক আমাৰ টোটেল 6-7টা এছআই
আছে এককবিলাক, সেইবিলাক আপোনালোকে সকলো মন ৰাখিব। তাপৰ, শক্তিৰ, বল, কম্পেনাংকৰ, ক্ষমতাৰ, চাপৰ আৰু লগতে বৈদ্যুতিক আধাৰণা, এইবিলাক আপোনালোকক এক্সামত সুধিব পৰা কুৱেশ্যন হয়। চ' বৈদ্যুতিক আধাৰণা যদি এছ আই কথা পাতোঁ আমি, চ' ইয়াত অপশ্যন নম্বৰ ঘ ইজ দ্য ৰাইট এনচাৰ হ'ব এম্পিয়া। বৈদ্যুতিক আধাৰণৰ এছ আই কক হৈছে এম্পিয়া, য'ত যি বন্ধুমানসকলে ঘ চুজ কৰিছে তেখেতসকলৰ ৰাইট হৈছে। নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ 8, বলৰ এছ আই একক কি? বলৰ এছ আই একক কি? অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, চ' আপোনালোকে কেয়াৰফুলি মন ৰাখিব বলৰ এছ আই একক কি। চ' বলৰ এছ আই একক হৈছে নিউটন, অপশ্যন নম্বৰ ঘ ইজ দ্য ৰাইট এনচাৰ নিউটন। চ' যি বন্ধুমানে সকলো অপশ্যন নম্বৰ ঘ চুজ কৰিছে তেখেতসকলৰ ৰাইট হৈছে, বলৰ এছ আই একক হৈছে নিউটন। নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ 9, যে তেজৰ পি এইচ মান কিমান? অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো মই আগন্তুক ভিডিঅ'বিলাকতো কৰিছিলোঁ যে তেজৰ পি এইচ মান কিমান। চ' বন্ধুমানীসকলে তেজৰ যিটো পি এইচ মান হৈছে সেইটো 7.4, 9 আৰু 6. চ' বেচিকেলি আমি যদি তেজৰ পি এইচ মান কম, সেইটো হ'ব অপশ্যন নম্বৰ ক হ'ব পাৰে আৰু অপশ্যন নম্বৰ খ দুটাই শুদ্ধ হ'ব পাৰে। কাৰণ যদি আপোনালোকৰ এক্সামত 7 দিয়া চাগে তেনেহ'লে 7 হ'ব, আৰু যদি 7.4 বা 3 দিয়া থাকে সেইটো আপোনালোকক ৰাইট হ'ব। কাৰণ পি এইচৰ মান বেচিকেলি 7ৰ পৰা আৰম্ভ কৰি 7.45 ইমান মানলৈকে ধৰা হয়, সেইবাবে এইটো অপশ্যন নম্বৰ ক আৰু খ দুটা ইম্পৰ্টেণ্ট হ'ব। আপোনালোকৰ মেইনলি এক্সামত কোনটো অপশ্যন দিব, যদি 7 মাত্ৰ দিয়া আছে আৰু 8.9.10 দিয়া আছে তেনেহ'লে আপুনি 7 চুজ কৰিব, আৰু 7 নিদিখিনি আপুনি যদি 7.4 বা 3 এনেকৈ দিয়া থাকে তেনেহ'লে আপোনালোকে সেইটো অপশ্যনটো চুজ কৰি লৈছে। যি ইয়াত ক আৰু খ দুয়োটাই শুদ্ধ হ'ব, যি বন্ধুমানীসকলে ক খ চুজ কৰিছিল তেখেতসকলৰ ৰাইট হৈছে। নেক্সট কুৱেশ্যন যাম আৰু কুৱেশ্যন নম্বৰ 10, আজি ক্লাছৰ অন্তিম কুৱেশ্যন, যে আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু ভিভে ইম্পৰ্টেণ্ট কুৱেশ্যন, যে পিটুটাৰী গ্ৰন্থ ক'ত অৱস্থিত, মানে ক'ত পোৱা যায়, যিটো আমাৰ দেহত পিটুটাৰী গ্ৰন্থ অৱস্থিত সেইটো কোন ক'ত অৱস্থিত। চ' বন্ধু মানে যিটো পিটুটাৰী গ্ৰন্থ সেইটো ক'ত অৱস্থিত, আমাৰ পেট অৰ্থাৎ পাকস্থলীত অৱস্থিত, অগ্নাশয়ত অৱস্থিত, মগজু নিষ্কা এনেকৈ নিম্নাংশনত অৱস্থিত নে ৰাজহাড়ত অৱস্থিত। চ' আপোনালোক অপশ্যনটো চুজ কৰিলে, যিটো পিটুটাৰী গ্ৰন্থ আছে সেই পিটুটাৰী গ্ৰন্থ ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ গ, মগজৰ, যিটো আমাৰ মগজুৰকে নিম্নাংশ আছে সেই তাত অৱস্থিত নিম্নাশত যিটো পিটুটাৰী গ্ৰন্থ বুলি সেইটো অৱস্থিত আমাৰ মগজত পিটুটাৰী গ্ৰন্থ, আৰু এইটো খুব বহুত ইয়াৰ আকাৰটো বহুত সৰু হয় পিটুটাৰী গ্ৰন্থ, যদি আমাৰ স্মৃতি শক্তিবিলাক ইয়াত ধৰি ৰাখিবলৈ ক্ষমতা থাকে। চ' বন্ধুমানীসকল আজি আমাৰ ক্লাছৰ জিকে মক টেষ্টৰ পাৰ্ট 3 ইমানেই আছিলে, আৰু নিশ্চয় আপোনালোকে এই ভিডিঅ'টো ভাল লাগিছে, যদি ভাল লাগিছে তেনেহ'লে চেনেলটো তেনেহ'লে আমাৰ এই ভিডিঅ'টো লাইক কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে কিমানটা আপোনালোকৰ ৰাইট হ'ল আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। চ' বন্ধুমানীসকল আজি কালি মই আছিলে, লগ পাম আকৌ কালি নেক্সট ভিডিঅ'লৈ জিকে মক টেষ্টৰ পাৰ্ট 4 লৈ আহিম। চ' বন্ধুমানীসকল ভিডিঅ'টো আমাৰ বন্ধুমানীসকলৰ মাজত শ্বেয়াৰ কৰি দিব, চ' লাইকো কৰিবলৈ নাপাহৰিব। চ' বন্ধুবান্ধৱীসকল লগ পাম নেক্সট ভিডিঅ'লৈ, তেতিয়া কাৰণে ভালদৰে পঢ়িব। টেক কেয়াৰ, জয় হিন্দ, জয় ভাৰত, জয় অসম।